এলোকক মই মাতি দিছো অজিত দাস নিজ হৰিসিংগা হিতেশ ওজা ষ্টেচন ব্লক হৰিসিংগা কৰি থাকো ডেইলি গুৱাহাটী যাওঁ মই এই মদনপুৰ টোল গেট বায়াটা চাৰিআলি পাৰ হৈ আকৌ বোলে মানে টোল গেটৰ মূল্য বৃদ্ধি হ'ব আমাৰ সৰ্বসাধাৰণ ৰাইজে কিমান যে কষ্ট পাইছে কোনো শক্তিয়ে মোক হৰুৱাব নোৱাৰে আজি যেটো জনসমাগম সেইটো প্ৰমাণ কৰিছে আৰু আপোনালোকে নিজে গাঁওবিলাকত ঘূৰিছে তেওঁলোকৰ মতামতো আপোনালোকে শুনিছে গতিকে মোক কোনো শক্তিয়ে মোক হৰুৱাব নোৱাৰে মই একদম নিশ্চিতভাৱে হাজাৰ হাজাৰ ভোটত মই বিজয়ী হ'ম আজি এফালে হিমন্তৰ সভা আৰু আনফালে আপোনাৰ সভা এই ক্ষেত্ৰত আপুনি কি ক'ব আচলতে হিমন্তৰ সভাটো আমি গম পোৱা নাছিলোঁ একদম সঁচা কথাটো ক'বলৈ হ'লে আমি আজি লাষ্ট ডে হৰিসিঙাত আমি মাছ গেদাৰিং ৰাখিম বুলি আমাৰ আগৰ সিদ্ধান্ত গতিকে তেখেতেও কৰি দিছে এইটোতো উপায় নাই কিন্তু তেখেতৰ যিটো গণসমাৱেশ আমি ইয়াত দেখা পাইছোঁ ওদালগুৰি সমষ্টিৰ খালি কেইজনমান মানুহ আছে বাকী তেখেতে পানীৰ পৰা আনিছে মাজবাটৰ পৰা আনিছে কালাইগাঁৱৰ পৰা আনিছে মঙলদৈৰ পৰা আনিছে হয়তো হ'ব পাৰে তেওঁৰ গেদাৰিংটো আমাতকৈ অলপ বেছি কিন্তু মোৰ যিটো গেদাৰিং ইয়াত মোৰ ওদালগুৰিৰ স্থায়ী মোৰ সমষ্টিৰ লোকসকল আহিছে আৰু এইটোও আমাৰ পাৰ্টি হিচাপে প্ৰাইমাৰী কমিটি থাকে কিছুমান প্ৰাইমাৰী আমি ইয়াত মতা নাই দূৰ দূৰৰ পৰা আমি মাতা নাই খালি ওচৰৰ প্ৰাইমাৰীবিলাকক আমি মাতিছোঁ হিমন্তৰ প্ৰচাৰে আপোনাৰ ভোট ভাঙিব নেকি আৰু একো প্ৰভাৱ নপৰিব কাৰণ ইয়াত অমিত শ্বাহ ডাঙৰীয়া আহিছে মুখ্যমন্ত্ৰী নিজে আহিছে হিমন্ত বিশ্ব শৰ্মা দুবাৰেই খুব হ'ল ছিকিমৰ মুখ্যমন্ত্ৰী আহিছে তেখেতেতো মিটিঙেই কৰিব নোৱাৰিলে গতিকে কোনো প্ৰভাৱ ইয়াত নপৰে মহাজোটবন্ধনটো থাকিবই হয় যিদিনাখন ৰিজাল্ট পাব সেইদিনাখন পলাবই 2 তাৰিখ সন্ধিয়াই পলাব তেখেতে বিধানসভা নিৰ্বাচনৰ লগে লগে বিটিচিৰ প্ৰশাসনত প্ৰভাৱ পৰিব নেকি বিটিচি প্ৰশাসন নাই ৰিজাল্টৰ দিনাখনেই প্ৰমোদ বড়ো পলাব আৰু বিটিচিৰ শাসনটো আমাৰ হাগ্ৰামা মহিলাৰ ডাঙৰীয়া হাতত আহিবই এইটো নিশ্চিত 2 মেত আপুনি নাচিব 2 মেত আমি নাচিম ইয়াতে আমি বিজয় উৎসৱ পাতিম কেলে নাচিম সকলোৱে নাচিম আমি থেংক ইউ गासैजोंबो लोगोसे जौगानायनि लामायाव इउपिपिएल सरकारनि दान मोननैयाव मावफुंनाय मावफारिफोर बाक्सा जिल्लानि खुमारि खाथायाव बाथौ हारिमु खुलि लुफुंनायनि मावबिथांखि लानाय जायो फै जों बयबो खौसेयै बिटिआर हालामाव गोजोन खौसेथि आरो जौगानायनि थाखाय इउपिपिएल हानजानो ट्रेक्टरनि सावगारियाव गावबा गावनि बेसेन गोसा भटखौ होनानै देरहासार होबावदिनि